হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক আছাম জব ডট ইন চেনেললৈ। ৰিচেণ্টলি দিল্লী পুলিচত বহুখিনি পদ খালী হৈছে, বিশেষভাৱে এই জবটোৰ বাবে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। আৰু ইয়াৰ সবিশেষ পদ আছে 554টা, আৰু ইয়াৰ পদখিনি বিশেষভাৱে হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল পদ হয়। আৰু ইয়াৰ অফিচিয়েল ৱেবছাইটটো হৈছে যে দিল্লী পুলিচ .NIC.in। আৰু এই জবটোৰ বিষয়ে যদি আপোনালোকে সবিশেষ জানিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু লগতে প্ৰথমবাৰ বাবে যি চেনেলটোত ভিজিট কৰিছে, প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। তেতিয়াহ'লে আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, মই আপোনালোকক প্ৰথমতে জনাই দিওঁ যে ইয়াৰ লাষ্ট ডেটটো হৈছে 13/11/2019, অৰ্থাৎ 13 নৱেম্বৰ ইয়াৰ লাষ্ট ডেট হয়। আৰু যদি আপোনালোকে এই জবটোত এপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে 13 নৱেম্বৰ আগতে যাতে এপ্লাই কৰি লয়। আৰু বিশেষভাৱে মই ইয়াৰ পদটো দেখাই দিওঁ, নেম অফ পোষ্ট হেড কনষ্টেবল মিনিষ্ট্ৰিয়েল পদ হয়, যোনটো নাম্বাৰ অফ পোষ্ট আছে 554টা। মেল কেণ্ডিডেটসকলৰ বাবে আছে 372টা পদ, আৰু ফিমেল কেণ্ডিডেটসকলৰ বাবে আছে 182টা পদ। আৰু পে'টো ইয়াত দিয়া আছে যে পে'টো পাব 25,500 টকাৰ পৰা 81,100 টকাৰ ভিতৰত। আৰু ইয়াত দিয়া আছে যে এজটো 18 ইয়েৰ্ছৰ পৰা 25 ইয়েৰ্ছৰ ভিতৰত ইউ আৰ আৰু EWS কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। আৰু অন্য কেণ্ডিডেটসকল OBC কেণ্ডিডেটসকলে 28 ইয়েৰ্ছৰ ভিতৰত হ'লে এপ্লাই কৰিব পাৰে। আৰু SC আৰু ST কেণ্ডিডেটসকলে 30 ইয়েৰ্ছৰ ভিতৰত, আৰু পাৰ্চন উইথ ডিচেবিলিটিসকলে 35 ইয়েৰ্ছৰ ভিতৰত। আৰু ইয়াত UR আৰু EWSসকলে 38 ইয়েৰ্ছ ফৰ OBC এণ্ড 40 ইয়েৰ্ছ SC আৰু ST বাবে এইটো দিয়া আছে। আৰু বাকীখিনি উইণ্ডোজ ডিভৰ্চ ওমেন আৰু জুডিচিয়েল ছেপাৰেটেড ওমেনসকলে ইয়াত যোনটো এজ হয় সেইখিনি দিয়া আছে। আপোনালোকে যাতে ইয়াৰ পৰা গৈ নিশ্চয় পঢ়ি লয়। নেক্সট দিয়া আছে যে এডুকেশ্যন কোৱালিফিকেশ্যনটো অনলি 12 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু ইয়াত প্ৰফেচনেল ৰিক্ৰুইটমেণ্ট দিয়া আছে যে স্পীড অফ ইংলিছ টাইপিংটো পাৰিব লাগিব 30 ৱৰ্ড পাৰ মিনিটত, আৰু নেক্সট স্পীড অফ হিন্দী টাইপিং দিয়া আছে 25 ৱৰ্ড পাৰ মিনিটত, এইটো আপোনালোকে পাৰিব লাগিব। যদি পাৰে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে। নেক্সট ইয়াত দিয়া আছে যে হাউ টু এপ্লাই কৰিবলৈ হ'লে মই আপোনালোকক নিশ্চয় জনাইছোঁ যে এইটো অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। আপোনালোকে অনলাইন কৰিবলৈ হ'লে ভিজিট কৰিব লাগিব www.delhipolice.nic.in এই অফিচিয়েল ৱেবছাইটটোত, আৰু ইয়াৰ যোগেদি আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব পাৰে। আৰু নেক্সট ইয়াত এপ্লিকেশ্যন ফিজটো দিয়া আছে যে এপ্লিকেশ্যন ফিজটো অনলাইন যোগেদি আপোনালোকে পে' কৰিব লাগিব, যোনটো 100 ৰুপিজ দিব লাগিব। আৰু SC ST এক্স ছাৰ্ভিচমেন, পাৰ্চন উইথ ডিচেবিলিটিজ আৰু ওমেন কেণ্ডিডেটসকলে কোনো ধৰণৰ ইয়াত ফিজ দিব নালাগে। আৰু ইয়াত দিয়া আছে যে ইয়াৰ যোনটো এডভাৰ্টাইজমেণ্ট হয় সেইটো এমপ্লয়মেণ্ট নিউজ আৰু ৰোজগাৰ সমাচাৰত, এইটো আপোনালোকে 12/10/2019, অৰ্থাৎ 12 অক্টোবৰ ভিতৰত আপোনালোকে পাই যাব। আৰু ইয়াত কিছুমান ইম্পৰ্টেণ্ট ডেটছ দিয়া আছে, সেইখিনি মই আপোনালোকক জনাই দিছোঁ। অনলাইন ৰেজিষ্ট্ৰেশ্যনটো অপেনিং হ'ব 14/10/2019, অৰ্থাৎ 14 অক্টোবৰৰ পৰা, আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যনটো ক্ল'জ হ'ব 13 নৱেম্বৰলৈকে হ'ব। আপোনালোকে যদি এই জবটোত এপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আপোনালোকে 13 নৱেম্বৰ আগতে যাতে এপ্লাই যাতে কৰি লয়। আৰু বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এই জবটোৰ অফিচিয়েল PDFটো পাবলৈ বিচাৰে তেতিয়াহ'লে মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনটো দি দিম, তাৰ পৰা গৈ আপোনালোকে নিশ্চয় PDFটো ডাউনলোড কৰি যাতে পঢ়ি লয়। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব, আৰু এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ জব ৰিলেটেড নিউজ ডেইলি বেচিছত পাই থাকিবলৈ হ'লে এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। পুনৰ এটা জব নিউজ লৈ মই আপোনালোকৰ আগত উপস্থিত হ'ম। আজিলৈ ইমানেই, থেংক ইউ।